নমস্কাৰ, অৰ্ণৱ পিগাৰীৰ আন এক ভিডিঅ'লৈ মই ভিগুচুতীয়া সকলোকে স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টিত আমাৰ অসমৰ জলবায়ুৰ লগত সহজে খাপ খাব পৰাকৈ আৰু ব্যৱসায়িকভাৱে পুহিব পৰা কেইটামান গাহৰি জাতৰ বিষয়ে মই বৰ্ণাব বিচাৰিছোঁ। গতিকে আপোনালোকক অনুৰোধ জনাইছোঁ ভিডিঅ'টি প্ৰথমৰ পৰা যাতে শেষলৈকে ভালদৰে চায়, আৰু যদিহে ভিডিঅ'টি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টি লাইক কৰি দিব, আৰু যদি চেনেলটো প্ৰথম চাইছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব। গতিকে আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। যে আমি ব্যৱসায়িক ভিত্তিত যদি আমি গাহৰি পালন কৰোঁ, আমাৰ প্ৰথমতে আমি ভাল জাত এটা প্ৰথমে আমি চিলেকশ্যন কৰি ল'ব লাগিব, তেতিয়াহে আমি ভাল ফল পাম। মই ইয়াত আপোনালোকক প্ৰথমতে 1 নম্বৰতে নাম ল'ব বিচাৰিছোঁ হেমশ্বেয়াৰৰ বিষয়ে। হেমশ্বেয়াৰ হয়তো বহুতৰে পৰিচিত এইটো নাম, যিহেতু অসমত প্ৰায়বিলাক গাহৰি পালকেই এই প্ৰজাতিৰ গাহৰিবিধ পালন কৰি আছে। আৰু ইহঁতৰ গাৰ ৰং ক'লা হয়, আৰু বুকুৰ অংশ আৰু আগফৰি দুটা সামৰি এডাল বগা ৰঙৰ পাতি থাকে ইহঁতৰ। এই ভিডিঅ'ত দেখিবলৈ পাইছে আপোনালোকে। আৰু ইহঁতৰ কাণ দুখন চুটি হয় আৰু থিয় হয় এই জাতটো, আৰু ই যথেষ্ট ডাঙৰ হয়, খুব সোনকালে ডাঙৰ হয়, আৰু ইহঁতৰ পোৱালি জন্ম দিয়াৰ ক্ষমতাও যথেষ্ট বেছি। গতিকে আপোনালোকে এই হেমশ্বেয়াৰ গাহৰিবিধ পালন কৰিব পাৰে, কোনো অসুবিধা নাই। 2 নম্বৰতে নাম ল'ব বিচাৰিছোঁ লাৰ্জ ব্লেক। লাৰ্জ ব্লেক বুলি কওঁতে আমাৰ মনলৈ আহে এই ক'লা হ'ব, ৰংটো সম্পূৰ্ণ ক'লা, আৰু কাণ দুখন চকুৰ ওপৰত পৰা। ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাইছে। ইয়াৰ শৰীৰটো যথেষ্ট দীঘলীয়া হয় আৰু আতিল হয়, আৰু ইও বহুত খৰতকীয়াকৈ বাঢ়ে, যিকোনো খাদ্যই খায়। গতিকে লাৰ্জ ব্লেকো আপোনালোকে চইচ কৰিব পাৰে। ইয়াৰ 3 নম্বৰতে মই নাম ল'ব বিচাৰিছোঁ য়ৰ্কশ্বায়াৰৰ বিষয়ে। য়ৰ্কশ্বায়াৰ, লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰ, আমাৰ ইয়াত যিটো আছেই বগা ৰঙৰ গাহৰিবিলাক আপোনালোকে দেখিছে। এটা কথা মন কৰিব, যিকোনো বগা ৰঙৰ গাহৰিয়ে কিন্তু য়ৰ্কশ্বায়াৰ নহয়। য়ৰ্কশ্বায়াৰ হ'বলৈ হ'লে কি হয়, কেতিয়াবা আকৌ ক'লা ৰঙো থাকিব পাৰে, ক'লাৰ এটা দুটা ফুট থাকিব পাৰে য়ৰ্কশ্বায়াৰত। সেইটো আপোনালোকে য়ৰ্কশ্বায়াৰ নহয় বুলি নাভাবিব, বা ক'লা দাগো থাকিব পাৰে। য়ৰ্কশ্বায়াৰ গাহৰিবিলাক যথেষ্ট ডাঙৰ হয়, আৰু ইহঁতৰ কাণ দুখন কিন্তু পূৰা থিয় হয়, ঠোঁটটো জোঙা হয়। গতিকে আপোনালোকে য়ৰ্কশ্বায়াৰ পালন কৰিব পাৰে। য়ৰ্কশ্বায়াৰ পালন কৰিবলৈতো যথেষ্ট ভাল, শান্ত প্ৰকৃতিৰ হয় অলপ, আৰু ইহঁতে পোৱালিও যথেষ্ট দিয়ে, আৰু খুব সোনকালে ডাঙৰ হয়। 6 মাহ ভাল যদি খাদ্য খুৱায়, 6 মাহত 1 কুইণ্টেলৰ ওপৰত পাৰ হৈ যায়। 4 নম্বৰতে মই নাম ল'ব বিচাৰিছোঁ লেণ্ডৰেছৰ বিষয়ে। এই লেণ্ডৰেছ প্ৰজাতিটো য়ৰ্কশ্বায়াৰৰ নিচিনাই বগা হয়, দেহটো সামান্য দীঘলীয়া হয়, আৰু কাণ দুখন চকুৰ ওপৰেদি হালি যোৱা। কিন্তু য়ৰ্কশ্বায়াৰটো থিয় হয় কাণ দুখন, লেণ্ডৰেছৰ আকৌ চকুৰ ওপৰে অলপ হালি যায়, আৰু বাকী গ্ৰ'থটো য়ৰ্কশ্বায়াৰ নিচিনা প্ৰায় একেই। যিকোনো খাদ্যই খায়, আপোনালোকে প্ৰতিপালন কৰিব পাৰে ব্যৱসায়িক ভিত্তিত। 5 নম্বৰতে নাম ল'ব বিচাৰিছোঁ মই ঘুংগুৰু। বহুতো পালকে এই ঘুংগুৰু গাহৰিবিধ পালন কৰিব বিচাৰে, কিয়নো এই ঘুংগুৰু অতি সোনকালে ডাঙৰ হয়, বৃদ্ধিৰ বহুত খৰতকীয়া হয়, অলপ হুলস্থুল অলপ বেছি কৰে য়ৰ্কশ্বায়াৰতকৈ সাধাৰণতে। হ'লেও সকলোৱে চাগে নকৰিব, কিন্তু আমি যিবিলাক পালন কৰিছোঁ অলপমান বেছি হুলস্থুল দেখা পাইছোঁ। ইয়াৰ বৰণটো ক'লা হয়, আৰু ই উৎপত্তি আচলতে পশ্চিমবংগত হৈছিলে, আৰু ইয়াৰ মুখখন চুটি হয় অলপ, যথেষ্ট সোনকালে ডাঙৰ হয়, আৰু 6-7 মাহৰ ভিতৰত 1 কুইণ্টেলৰ ওপৰত গুচি যায়, যদিহে আমি ভাল খাদ্য খুৱাওঁ। এটা কথা মন কৰিব, জাতটো আমাক ভাল লাগিবই, ইয়াৰ দ্বিতীয়তে আমাক লাগিব খাদ্যটো। খাদ্য আমি কমাৰ্চিয়েল ফিড যে খুৱাবই লাগিব তেনে একো কথা নহয়, আপোনালোকে নিজাকৈও প্ৰস্তুত কৰিব পাৰে। কিন্তু এটা কথা মনত ৰাখিব যে আপোনালোকে যি দানা প্ৰস্তুত কৰিছে, তাত গাহৰি এটাক যিটো পৰিমাণৰ মিনাৰেলছ ভিটামিনছ দৰকাৰ সেইখিনি আছেনে নাই সেইখিনিৰ ওপৰত আপোনালোকে গুৰুত্ব দিব। গতিকে যিকোনো দানাই আপোনালোকে খুৱাব পাৰে। আৰু শেষত মই এটা নাম ল'ব বিচাৰিম TND। এইটো আমাৰ যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছে TNDয়ে। ইও এটা গাহৰিৰ জাতেই হয়, ভাল জাত। এই ৰংটোৱে ক'লা হয় সাধাৰণতে, আৰু ইয়াৰ উৎপত্তি আছিলে ঝাৰখণ্ডত, আৰু তুলনামূলকভাৱে ইয়াৰ বৃদ্ধি হাৰো যথেষ্ট বেছি হয়, আৰু বৰ্তমান কৃষকসকলৰ মাজত ই যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছে। ইও বহুত সোনকালে ডাঙৰ হয়, আৰু ইহঁতে পোৱালিও বহুত বেছি দিয়ে। গতিকে TNDও আপোনালোকে ল'ব পাৰে। হয়তো আমাৰ অসমত ইমান এভেইলেবল হোৱা নাই এতিয়ালৈ TNDটো,
গতিকে আপোনালোকে চাব পাৰে। ভিডিঅ'টি ইমানতে সামৰি মাৰিছোঁ। যদিহে ভিডিঅ'টি ভাল লাগিলে আৰু আপোনালোকে অলপ হ'লেও উপকৃত হৈছোঁ বুলি ভাবিছে তেন্তে ভিডিঅ'টি লাইক কৰি দিব আৰু চেনেলটো যদি প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।